টিকট লাভৰ বাবে নহয়, অপমানৰ বাবেহে দল ত্যাগ কৰিছো। মোৰ পদত্যাগৰ ফলত পুৰণিসকলে সন্মান পাওঁ। মোৰ এই প্ৰক্ৰিয়াই অসমৰ হেজাৰজন জ্যেষ্ঠ বঞ্চিত নেতাই যাতে সকাহ পায়, তেওঁলোকে যাতে চৰকাৰখনৰ পৰা সুবিধা পায়, দলীয় নেত্ৰীৰ পৰা সন্মান পায়, সেই আশাৰে মই এনেকুৱা আজি কঠোৰ সিদ্ধান্ত লৈছো। 1994 চনৰে পৰা বিজেপি দলত বিজেপিৰ নিষ্ঠাবান কাৰ্যকৰ্তা হিচাপে সেৱা আগবঢ়াই অহা নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মা অৱশেষত এৰিলে বিজেপি। অন্তিম দুদিনত দলৰ মুখ্য কাৰ্যালয়ত সেৱা জনাই পদত্যাগ কৰিলে অশোক শৰ্মাই। বিগত তিনিটা বছৰ ধৰি দলৰ নেতৃত্বই কৰা অপমান আৰু মিছা অভিযোগৰ বাবে দল ত্যাগ কৰাৰ কথা প্ৰাক্তন বিধায়কজনৰ। বিজেপি ত্যাগৰ পিছতে তেওঁ ক'লে, আত্মৰক্ষাৰ বাবে দল এৰিছো, আজিৰে পৰা মই বান্ধোনৰ পৰা মুক্ত হলো। বহুতে কয় বা বিজ্ঞ লোকসকলে কয়, বাৰে প্ৰতি অপমান পোৱা ঠাইত থাকিব নালাগে বা নিজে তাৰ পৰা আঁতৰি আহিব লাগে। মই সেইকাৰণে আঁতৰি আহিছোঁ আৰু মই আজি এটা বন্ধনৰ পৰা মুক্ত হলো। তিনিটা বছৰে কেইজনমান নেতা জ্যেষ্ঠ নেতা সন্মান নকৰাৰ কটাক্ষ কৰি বিজেপি ত্যাগী অশোক শৰ্মাৰ মন্তব্য, বিজেপি দল নহয়, দলৰ কেইগৰাকীমানহে মোৰ শত্ৰু। দল ত্যাগ কৰাৰ বাবে বিজেপিৰ নেতৃত্বই প্ৰলোভন দিয়াৰ অভিযোগ অশোক শৰ্মাৰ, লগতে দল ত্যাগ কৰি প্ৰাক্তন বিধায়কজনৰ নেতৃত্বলৈ সকিয়নি, মোৰ বলিদানৰ নিচিনা অৱস্থা যাতে জ্যেষ্ঠসকলৰ নহয়। কেইজনমান নেতাৰ আমাৰ প্ৰতি কৰা অন্যায়, অবিচাৰ বা বাৰে প্ৰতি কৰা অপমানৰ প্ৰতিবাদ কল্পেহে মই দলৰ পৰা অব্যাহতি লৈছো যাতে সন্মুখ সমৰৰ পৰা যুঁজিব পাৰো। ইফালে দল ত্যাগৰ পিছতে অশোক শৰ্মাৰ দল ত্যাগে দলত কোনো প্ৰভাৱ নেপেলায় বুলি বিজেপি নেতাই ব্যক্ত কৰিলে প্ৰতিক্ৰিয়া। অশোক শৰ্মাটোতো ডাঙৰ কথা নহয় ন, তেওঁতো আজি ছমাহমান ধৰি কৰি আছে এইবিলাক কাম, নহয় জানো? তেখেতা মানুহ কথা কৈছে, তেওঁলোকেতো ইলেকশ্যনৰ দিনাই কৈছে না। মইতো ভাবো অশোক শৰ্মা ডাঙৰীয়া এবাৰ ভোটটো দিলে নাই সন্দেহ আছে, ভোট দিয়াৰ দিনাখনে তেওঁ ভেদগাৰ কৰিছে। এইটো তাৰপিছতো বৰপেটাত ভাল যুগত আমাৰ প্ৰাৰ্থী জিতি আহিছে। বৰহমপুৰ সমষ্টিৰ বিধায়ক জিতু গোস্বামীয়ে ক'লে, তেওঁলোকে আগৰে পৰা দলৰ ভিতৰত বিসম্বাদ কৰি আহিছিল। এইটো আজিৰ ঘটনা নহয়, বহুত আগৰ পৰাই এইটো চলি থকা ঘটনা। তেখেতসকলে আগৰ পৰাই অলপ বিসম্বাদতে আছিলে, যে কি কৰিছে তেখেতসকলৰ নিজৰ কথা, কিন্তু মই নাভাবোঁ এইটো ভাৰতীয় জনতা পাৰ্টীৰ বুলি কিবা ক্ষতি হ'ব। বিৰাজ্যোতি মালাকাৰৰ সহযোগত ব্যুৰো ৰিপৰ্ট।